কথা নদী। কথা মঞ্জুলা দাস, কণ্ঠ লীনামণি ডেকা। অনুভৱৰ উত্তাল নিশাবোৰত আৱেগৰ নঢল নামি মনত বাজে শব্দৰ শৈলীৰ চংকাৰ। বৰ্ষামুখৰ আশাবোৰে হৃদয়েৰে নিভৃত কোণত কৰে হাহাকাৰ। নীলিম আকাশৰ তৰাৰ দৰে দূৰে দূৰে যদিও সম্বন্ধই বিচাৰে আতুৰতা, মৰমৰ বাসনাই আন্ধাৰতে ব্যাকুলতাৰে কৰে আৰ্ত চিৎকাৰ। প্ৰয়োজন মোক আজি মনৰ কল্পনাবোৰক ওলোমাই থবলৈ এডাল মাৰলিৰ, ব্যাকুলতাৰে ভৰাই থবলৈ এটি দুলিৰ। খৰচিৰিকাৰ পাখিত সুখৰ সময়, আগলি কলপাতৰ লগত এমুঠি সপোন। উজাগৰি নিশা স্মৃতিৰ এটি বিলাপ আৰু জোনাক বঞ্চিত হাবিয়াসৰ কৰুণ কান্দোন। জুৰীয়া পক্ষীৰ ছবিত হেজাৰ ফুলে এটি ধুমুহা বয় বসন্তৰ কপৌ পাহি চুলে। তথাপিও বুকুত সাঁচো আঘোণি সপোন, মনত সাজো হেঁপাহৰ পঁজা। প্ৰেমৰ নৈত এডাল অনুৰাগৰ সাঁকো, জীৱনৰ কথা নদীতে দুচকু দুটি উদ্দীপ্ত তৰা। ধন্যবাদ।